সো গুড মর্নিং বন্ধু বান্ধবী অকল পুনৰ এটি নতুন ভিডিওলৈ আপোনালোক স্বাগতম জনাইছো আৰু স্বাগতম জনাইছো এইখন স্কুললৈ এইখন হৈছে এলপি স্কুল সো এইখন এলপি স্কুলৰ কি এনে সিগনিফিকেন্ট আছে সো সিগনিফিকেন্ট আপোনালোক কৈ দিছো আই হ্যাভ সিন সো মেনি এলপি স্কুল বাট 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 দিস পার্টিকুলার স্কুল ইজ ডিফারেন্স সো হোয়াট কাইন্ড অফ ডিফারেন্স আই এম টকিং অ্যাবাউট সো আপোনালোক কৈ আছো ডিফারেন্স কি সো ডিফারেন্স হৈছে সক আপোনালোকে যদি কালাৰ চাব খোজে এইখন স্কুলৰ যিটো নিট এণ্ড ক্লিন যিটো নিট এণ্ড ক্লিন মই বেলেগ স্কুলত টু বি অনেষ্ট মই বেলেগ স্কুলত দেখা যায় গতিকে এনেকুৱা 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 সুন্দৰ এখন স্কুল আপোনালোকক 360 গুলা আপোনালোকক ঘূৰাই দিছোঁ চ' কি ধুনীয়া এখন স্কুল চ' আপোনালোকক যিমান পাৰোঁ ইমান ভালকৈ দেখাবলৈ চেষ্টা কৰি আছোঁ চ' ভিডিঅ'ত আপোনালোকে লাইক কৰ ভিডিঅ'ত আপোনালোকে ভিউজ দিয়া নাই কৰ ভিউজ দিয়া নাইছোঁ মই গম পোৱা নাই কিন্তু আপোনালোক ভিডিঅ' মই যিমান পাৰোঁ সিমান ভিডিঅ' আপোনালোকক ইণ্টাৰেষ্টিং ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰি আছোঁ যিমান পাৰোঁ ইমান চ' এইখন চক কি সুন্দৰ কি সুন্দৰ কি সুন্দৰ কি সুন্দৰ কি সুন্দৰ কি সুন্দৰ এল পি স্কুল চ' আপোনালোক দেখাই আছোঁ এল পি স্কুল চ' এল পি স্কুলৰ যদি আপোনালোক ক'বলৈ সেইপিনে চক ইয়াত বৰ্ডত কিমানজন ল'ৰা কিমানজন ছোৱালী এইখনে এইখন হৈছে মেপ চ' এইখন মেপৰ অভাৰঅল ষ্ট্ৰাকচাৰটো ইয়াত দিয়া আছে অভাৰঅল মেপিং কৰা আছে কোনটো ঠাইত কি কি প্লেচ আছে চ' বাহনতাৰীৰ এইখন এল পি স্কুলত মই যিমান দূৰ এজ ফাৰ এজ আই এম কনচেনট্ৰেট ডেফিনেটলি আই উড লাইক টু চে ওৱান থিং চ' তেওঁলোকক খৰচ কৰিছে মই জানো তেওঁলোকে ভালেখিনি খৰচ কৰিছে এই স্কুলখনত লুকটোৰ কাৰণে চ' লুকটো ভাল লাগিছে তেতিয়া হ'লে পঢ়াৰ এটা মানে কি ক'ম পঢ়াৰ এটা কি থাকে ইণ্টাৰেষ্ট থাকে চ' খুব ভাল লাগি আছে আৰু আজিৰ ভিডিঅ'টো মই কিয় বনালোঁ আজিৰ ভিডিঅ'টো মই এইকাৰণে বনালোঁ আজিৰ ভিডিঅ'টোৰ এটা স্পেচিয়েলিটি আছে চ' আজিৰ ভিডিঅ'টো স্পেচিয়েলি হৈছে আজি আপোনালোকক খেতি দেখাম ইৰি ধানৰ খেতি চ' আপোনালোকে চাই থকা ভিডিঅ'টো একদম সকলোকে বেছি নাই অলপ ভিডিঅ' গতিকে যিমান পাৰোঁ ইমান ফাষ্ট কৰাৰ কাৰণে চেষ্টা কৰিছোঁ পটাপট কৈছোঁ গতিকে খুব কম সময় আপোনালোকৰ ভিডিঅ'টো চাওক গতিকে কি ক'ম চাই থাকক ভিডিঅ'টো আহনতাৰী প্ৰাথমিক বিদ্যালয় 1370 চ' এইপিনে চক এইপিনে হৈছে শিক্ষাৰ অভিযান সৰ্বশিক্ষা অভিযান অসম সকলোৱে পঢ়োঁ সকলোৱে আগবাঢ়োঁ বঢ়িয়া এইপিনে চক ৱেব ষ্টপ কি ধুনীয়া এটা ষ্ট্ৰাকচাৰ দিছে গিভ মি ফাইভ চ' এইপিনে চক অসম চ' যিসকলে স্কুল বনাই আছে নতুনকৈ এল পি স্কুল বনাই আছে তেওঁলোকৰ এটা শিক্ষক হৈছে এনেধৰণৰ এখন স্কুল লাগে কিয় আপোনালোকে এনেকুৱা স্কুল নবনায় কি ধুনীয়া লাগিছে বাহনতাৰী হেন জাগা এক টুকুৰাত যদি এনেধৰণৰ এখন স্কুল থাকিব পাৰে তেতিয়াহ'লে আপোনালোক ক'তহে অসম ভূটান অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা ফুল মেপিং কৰা আছে আৰু যিসকল ল'ৰা ছোৱালী ইণ্টাৰেষ্টেড চ' তেওঁলোকে জানিব পাৰিব ঔ এইটো মেঘালয় এইটো অৰুণাচল দেট ইজ ভেৰি নাইচ মোৰ খুব ভাল লাগিছে আৰু এইখন বৰপেটা জিলাৰ গোটেই জিলাখন ইয়াত দিয়া আছে ইয়াত গোটেই ল'ৰা ছোৱালী কিমান আছে চব ষ্ট্ৰাকচাৰ কৰা আছে আপোনালোক দেখাইছোঁ সোমবাৰ মংগলবাৰ বুধবাৰ বৃহস্পতি শুক্ৰবাৰ মধ্যাহ্ন ভোজনৰ তালিকা দিয়া আছে আৰু এইবিলাক বিদ্যালয়ৰ সময়সূচী কি ধুনীয়াকৈ গোটেইবিলাক দিয়া আছে আৰু এইবিলাক আপোনালোকে দেখিছোঁ সৰ্বশিক্ষা মিছন চ' আপোনালোকে যিমান পাৰোঁ সিমান আপোনালোক দেখাই আছোঁ সুন্দৰ এটা পৰিৱেশ চ' ফাইনেলি ভিডিঅ'টো শেষ কৰিম চ' ভিডিঅ'টো আপোনালোকে কেনে পাইছে জনাওক আৰু যিসকলে নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু যিসকলে বৰ্তমানলৈ ভিডিঅ'টো চাই আছে কিন্তু লাইক কৰা নাই তেওঁলোকক মই অনুৰোধ জনাইছোঁ প্লিজ ভিডিঅ'টো লাইক কৰি দিয়ক আৰু চ' আজিলৈকে ইমানেই চ' পৰৱৰ্তী ভিডিঅ' খুব সোনকালে লৈ আহিছোঁ আজিলৈকে বাই।